Doboka toll gate or Bhankar Marpitor Kotonakoti say Arokia or Salokor Major Marpitor Kotonakotil, toll gate or Nirapota Kirko Kurahoto, Salokor Marpitor Kotona, Saloki Akromon Kurise, Mintuboni Gogoinam or Home Guard Goraki, Doboka Aroki Apokuris episode, Salokjon. টোলগেটৰ নিৰাপত্তা ৰক্ষীৰ হৈতে কুৰাহক সালকৰ মারপিট সংঘাত হল সালকে আক্ৰমণ কৰিলে মিন্টুমনি গগৈ নামৰ হোমগার্ড গৰাকী পিস্তলৰ বৈছে আৰক্ষী আটক কৰিছে কুৰাহক সালকজনক অনিশ্চয়তাত ৰাজ্যৰ পাঁচখনকৈ বিধানসভা আসনৰ উপনিৰ্বাচন পাঁচ বিধানসভা সমষ্টিৰ উপনিৰ্বাচনত অনিশ্চয়তা সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত আহি পৰিছে নিৰ্বাচন অনুষ্ঠিত কৰাৰ বাবে এক জটিলতা কাৰণ সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত উলটপালট হৈ গৈছে বহুকেইটা সমষ্টিৰ পঞ্চায়তকে ধৰি বহুকেইখন গাঁও এনে পৰিস্থিতিত আজি এক তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী গৰাকীয়ে যি সময়ত সমষ্টিকেইটাত শাসক আৰু বিৰোধীয়ে নিৰ্বাচন কেন্দ্ৰিক তৎপৰতা অধিক কৰি তুলিছে সেই সময়তে মুখ্যমন্ত্ৰী ঘোষণাই কিন্তু বিবুদ্ধি পেলাইছে এতিয়া ৰাজনৈতিক দলসমূহকো অৱশ্যে সম্পৰ্কত নিৰ্বাচন আয়োগেহে গ্ৰহণ কৰিব চূড়ান্ত সিদ্ধান্ত উল্লেখযোগ্য যে সামগুৰি সিদলি বিহালী বঙাইগাঁও আৰু ইফালে ধলাই এই সমষ্টিকেইটাত এতিয়া উপনিৰ্বাচন আছে কিয়নো এই পাঁচোজন বিধায়ক তেওঁলোক সাংসদ ৰূপে নিৰ্বাচিত হৈছে আৰু তাৰ পিছতে সমষ্টিকেইটাত আসন্ন এতিয়া বিধানসভা নিৰ্বাচন উপনিৰ্বাচন হয় বা নহয় কাৰণ এইবোৰ পুৰণা সমষ্টিৰ ভিত্তিত হ'ব যদি ইলেকশ্যন কমিশনে সিদ্ধান্ত কৰে যে পুৰণা সমষ্টিৰ ভিত্তিত ইলেকশ্যন পতা আমাৰ দিগদাৰী গতিকে আমি উপনিৰ্বাচন নাপাতো তেনেকুৱাটো হ'ব পাৰে সেইকাৰণে এতিয়াই জল্পনা কল্পনা কৰাৰ পৰিৱেশ এটা অহা নাই পাহাৰীয়া ৰাজ্য ছিকিমত এতিয়া অব্যাহত আছে ধাৰাসাৰ বৰষুণৰ প্ৰকৃতিৰ যেন খং উঠিছে ছিকিমত ভূমিস্খলন হৈছে ভূমিস্খলনৰ ফলত আৱদ্ধ হৈ থকা এই বাৰশ গৰাকী পৰ্যটকক এতিয়া উদ্ধাৰ সম্ভৱ হৈ উঠা নাই প্ৰতিকূল বতৰৰ বাবে ছিকিমৰ বহু ঠাইত যাতায়াত সম্পূৰ্ণৰূপে ব্যাহত হৈ পৰিছে ঠায়ে ঠায়ে ভূমিস্খলন হৈছে ৰাজপথ বন্ধ হৈ পৰিছে এক প্ৰকাৰ সকলো যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে নামচি আৰু মংগন জিলাত আটাইতকৈ বেছি ভূমিস্খলনৰ ঘটনাবোৰ ঘটিছে আৰু বাৰ আৰু তেৰ জুনৰ পিছৰে পৰা জিলা দুখন লৈ যাতায়াত কৰিব পৰা নাই আজি পৰ্যন্ত বাৰ তাৰিখমানৰ পৰাই আজিলৈকে এই ধৰণৰ এটা অভাৱনীয় পৰিৱেশ এটা পৰিস্থিতি এটা ঠায়ে ঠায়ে তিস্তানৈৰ ঢলে ছিগিনিছে বাটপথবোৰো তিস্তা উফন্দি উঠিছে ইফালে দেওবাৰে আবদ্ধ হৈ থকা পৰ্যটকসকলক উদ্ধাৰৰ বাবে উদ্ধাৰকাৰী দল তেওঁলোক সাজু হৈছিল যদিও প্ৰতিকূল বতৰৰ বাবে সেয়া সম্ভৱ হৈ নুঠিল ধাৰাসাৰ বৰষুণৰ বাবে হেলিকপ্টাৰ উৰণৰ ক্ষেত্ৰত সম্ভৱ নহল ব্যাঘাত জন্মে আৰু শুকুৰবাৰৰ পৰাই উদ্ধাৰ অভিযান আৰম্ভ কৰিছিল ছিকিম চৰকাৰে কিন্তু সম্ভৱ হৈ উঠা নাই অৱশেষত বিধ্বস্ত পথেৰে উদ্ধাৰ অভিযান আৰম্ভ কৰাৰ চিন্তা চৰ্চা কৰিছে ছিকিম চৰকাৰে কিয়নো বাৰশ পৰ্যটক তাত আছে পৰ্যটন এটা গুৰুত্বপূৰ্ণ অংশ এটা ছিকিমৰ কিন্তু এই ধৰণে আচলতে প্ৰকৃতিৰ এটা খঙাল ৰূপত পৰ্যটকসকল তাত আবদ্ধ হৈ পৰিছে বিশেষকৈ লাচুং চুংথামত আবদ্ধ হৈ আছে বাৰশ গৰাকী দেশী বিদেশী পৰ্যটক লাচুং আৰু মংগনৰ মাজত থকা এখন দলং ভাঙি গৈছে যাৰ ফলত পৰিস্থিতিয়ে আৰু অধিক ভয়ানক জটিল ৰূপ লোৱা দেখা গৈছে কিয়নো সেনাই নিৰ্মাণ কৰা বেলি ব্ৰিজখন হেউটুৱাই নিছে পানীৰ ঢলে সদ্যহতে আকাশী পথেৰে আবদ্ধ পৰ্যটকসকলক এয়াৰলিফ্ট কৰাৰেই চেষ্টা চলোৱা হ'ব কিন্তু যদিও বা সম্ভৱ হোৱা নাই কিয়নো হেলিকপ্টাৰ উৰাব পৰা নাই তাৰ বাবে স্থলপথেৰে কিছু কাম কৰিবলৈ যেন যত্ন কৰা হৈছে যদি সেয়া সম্ভৱ নহয় অৰ্থাৎ এয়াৰলিফ্ট কৰা যদি সম্ভৱ নহয় তেনেহ'লে পথেৰে উদ্ধাৰৰ চেষ্টা কৰা হ'ব তেনেকুৱা সম্ভাৱনা কিন্তু পথসমূহত ভূমিস্খলনৰ সম্ভাৱনা থকাৰ বাবে এতিয়া সিদ্ধান্ত লোৱা নাই এই ক্ষেত্ৰত ইফালে বান আৰু ভূমিস্খলনত নিহত ছিকিমৰ ১৬গৰাকী লোকৰ পৰিয়াললৈ ছিকিম চৰকাৰে ঘোষণা কৰিছে এককালীন সাহায্য প্ৰতিগৰাকী নিহতৰ পৰিয়াললৈ ৫,০০,০০০ টকাৰ ক্ষতিপূৰণ দিয়াৰ কথা ঘোষণা কৰিছে
আৰু ফাইজান হত্যাকাণ্ডক লৈ উদ্বিগ্ন হৈ পৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ফাইজান হত্যাকাণ্ডৰ তদন্ত সিবিআইক দিয়াৰ পোষকতা কৰিছে মুখ্যমন্ত্রী গৰাকীয়ে তদন্তৰ দায়িত্ব সিবিআইক দিবলৈ অনুৰোধ জনাইছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই বৰ্তমান কলকাতা উচ্চ ন্যায়ালয়ত চলি আছে ঘটনাটোৰ বিচাৰ প্ৰক্ৰিয়া ইতিমধ্যে ফৰেনসিকৰ দ্বিতীয়টো বৰ্ণোত্তৰ পৰীক্ষাত ফাদিল হৈছে মেধাবী ছাত্ৰ ফাইজান আহমেদৰ মৃত্যু ৰহস্য 2022 চনৰ 14 অক্টোবৰৰ দিনা খড়গপুৰ আইআইটিৰ হোষ্টেলৰ কোঠাত পিছফালৰ পৰা সতীৰ্থই গুলিয়াইছিল ফাইজানক গুলী আঘাত কৰা ডিঙিত উপৰজুপুৰি তাৰ পিছত আঘাত কৰিছিলে ছুৰিৰে আৰু সতীৰ্থই হত্যা কৰিছিল ফাইজানক আনকি ফাইজানৰ মূৰতো চোকা অস্ত্ৰৰে আঘাত কৰাৰ প্ৰমাণ পাইছে ফৰেনসিকৰ দলে ইমানৰ পিছতো মেকানিকেল ইঞ্জিনিয়াৰিঙৰ তৃতীয় বৰ্ষৰ ছাত্ৰ ফাইজানৰ মৃত্যু কিন্তু স্বাভাৱিক আছিল বুলি প্ৰমাণ কৰিবলৈ উঠি পৰি লাগি থাকিল খড়গপুৰ আই আই টি কৰ্তৃপক্ষৰ ভাষ্যত পতিয়ন নগৈ কলিকতা উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল যেতিয়া ফাইজান আহমেদৰ দুৰ্ভগীয়া মাতৃ দ্বিতীয়বাৰ মৰণোত্তৰ পৰীক্ষাৰ বাবে কলকাতা উচ্চ ন্যায়ালয়ে নিৰ্দেশ দিয়ে আৰু তাৰ পিছতে 2023 চনৰ 23 মে'ত অসম আৰক্ষী বংগ আৰক্ষী আৰু MCHৰ ফৰেনসিক বিভাগে ডিব্ৰুগড়ৰ দক্ষিণ আমোলাপট্টি কবৰস্থানৰ পৰা তুলি আনিছিল 7 মাহে অক্ষত অৱস্থাত থকা ফাইজানৰ মৃতদেহ দ্বিতীয়বাৰৰ মৰণোত্তৰ পৰীক্ষাৰ সম্পন্ন হোৱাৰ পিছত 2023 চনৰ 17 জুনত দিনটোত মৃতদেহ পৰিয়ালক গতাই দিছিল বংগ আৰক্ষীয়ে সেইদিন ধৰি ফৰেনসিকৰ প্ৰতিবেদনৰ বাবে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছিল ফাইজান আহমেদৰ দুৰ্ভগীয়া পৰিয়ালে সেই প্ৰতিবেদন প্ৰকাশ হোৱাৰ পিছতে মুখা খোল খালে খড়গপুৰ আই আই টি কৰ্তৃপক্ষৰ যে কি হৈছিল আৰু কি লোকভাগ কৰিবলৈ উঠি পৰি লাগিছিল একাংশ ফৰেনসিক বিশেষজ্ঞ ডাঃ ৰাজয় গুপ্তাৰ প্ৰতিবেদনত পাতে পাতে উল্লেখ কৰা হৈছে তিল তিলকৈ ফাইজান আহমেদক হত্যা কৰা হৈছিল সেইখিনি কথা শূন্য দূৰত্বৰ পৰা গুলীয়াই হত্যা কৰা হৈছিল ফাইজান আহমেদৰ মৃত্যুৰ উচিত তদন্তৰ দাবীত এতিয়া মুখৰ হৈ পৰিছে দুৰ্ভগীয়া মাতৃ এই বিষয়ত মই আগতেও য'ত যেনেকৈ পাৰোঁ সহায় কৰি আছিলোঁ কলিকতা উচ্চ ন্যায়ালয়ত গোচৰটো চলি আছে আমি চেষ্টা কৰিম যাতে হাইকোৰ্টে এই গোচৰটো CBIলৈকে হস্তান্তৰ কৰে ফাইজান আহমেদ হত্যা কৰা হ'ল নিৰ্মল হত্যা কৰা হ'ল তাক গুলিয়াই মাৰিছে মূৰত আমি যেতিয়া তাক পঢ়িবলৈ পঠিয়াইছিলোঁ তাক সি লাষ্ট ইয়েৰ আছিলে এক মেধাৱী ছাত্ৰ ব্ৰিলিয়েণ্ট ষ্টুডেণ্ট তাক কিয় হত্যা কৰা হ'ল কি কাৰণে হত্যা কৰা হ'ল আইআইটি কি কৰি আছিলে তাক যেতিয়া ফৰেনসিক জাজত ওলাই আহিলে যে এইটো মাৰ্ডাৰ কেছ হয় আৰু মই ষ্টাৰ্টিঙত চাইকিনি কৈ দিওঁ এইটো মাৰ্ডাৰ কেছ হয় তাত আইআইটি কেলে গৈছে এইটো নহয় এইটো ছুচাইড হয় আমি কোৰ্টত যুদ্ধ কৰিছোঁ কোৰ্টৰ পৰা আমাক আকৌ অৰ্ডাৰ আহিলে ন্যায়ৰ কাৰণে আমাৰ ডেড বডি উঠাই কিনে আকৌ মই কলিকতা 28 দিন মৰ্গত থৈছোঁ ফৰেনসিক জাজ মিষ্টাৰ গুপ্তাই তেওঁক ফৰেনসিক কৰি কিনি এতিয়া ৰিপৰ্টটো দিছে কি নহয় এইটো গুলিয়াই হত্যা কৰা হৈছে তাক কাণত গুলিয়াইছে তাৰ ডিঙিত মাৰিছে এতিয়া আমাক অপৰাধীক লাগে কিয় মাৰিলে কেলে মাৰিলে অপৰাধীক ধৰক আজি পুলিচ SIT আমাক কোনো ই কৰা নাই সহায় কৰা নাই গতিকে সেইটো লুকুৱাই থ'বলৈ চেষ্টা কৰিছে IIT কেছটো পূৰা মিটাই দিবলৈ বিচাৰিছে প্ৰতিবেদনত হত্যা কৰা কথাটো ওলোৱাই নাছিল না সিহঁতিতো চব ইনভল্ভ আছে ইয়াত কিয় নহয় যেনে তেনে ছুচাইড দেখাই কিনে কেছটো মিটমাট কৰি দিবলৈ নহয় ন্যায়ৰ কাৰণে যেতিয়া লাগিছোঁতো এইটো ছুচাইড নহয় হেমচাইড হয় তো আজি মোৰ ল'ৰা হ'ল কালি বেলেগ IIT কিমান ল'ৰা 25,000-30,000 ষ্টুডেণ্ট আছে তাত এনেকৈ সদায় হৈ থাকে যাক তাকে ৰিচেণ্টলি হ'ল তাক হটাই দিলে এতিয়া মোৰ ল'ৰাটো যেতিয়া হ'ল আমি ইমান ন্যায়ৰ কাৰণে আমি অসমৰ পৰা লৈ কিনে কলিকতালৈকে যুদ্ধ কৰি আছোঁ আমি আমাক ন্যায় লাগে সময়খিনিতে আন এটা বাণিজ্যিক বিৰতিৰ